আমিনগাঁও পানীপাড়ার এজন দুর্ভগীয়া যুবক হেমন্ত দাস নামৰ 18 বছৰীয়া যুৱকজনৰ এতিয়া দুচকু ধুৱলি কুঁৱলি। ৰোগীয়া প্ৰীতিৰ বাবে কলেজীয়া শিক্ষা এৰি ইমামী উদ্যোগত কাম কৰিছিল হেমন্তই। কিন্তু হেমন্তই এতিয়া কাম কৰি প্ৰীতিমাতৃৰ ভগ্নীক পোহপাল দিব নোৱাৰে। ঘৰৰ চোতালৰ চকীত বহি অসীমলৈ চাই চকুলো টুকিছে। নিয়তি বৰ নিষ্ঠুৰ। হেমন্তৰ দুয়োটা কিডনী এতিয়া বিকল হৈ পৰিছে। থাকিবলৈ এটি ঘৰ নথকা হেমন্তৰ পৰিয়ালক আশ্ৰয় দিছে বৰমাকৰ পৰিয়ালে। অতি নিকিন পৰিয়ালটিৰ চিকিৎসাৰ বাবে নাই এটকাও ধন। দিশহাৰা পৰিয়ালটিয়ে সহায় বিচাৰি পোৱা নাই কোনো সঁহাৰি। উপায়ন্তৰ পৰিয়ালটিয়ে আশাৰে বাট চাইছে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ। হেমন্তৰ মাতৃৰ কাতৰ আবেদন হিমন্ত দয়ালু সকলোৰে বিপথত মন্ত্ৰী জনাই সহায় কৰি আহিছে। গতিকে হেমন্তক সুস্থ হবলৈ সহায় কৰক সকলোৱে। হেমন্তক আৰ্থিক সহায় কৰিবলৈ ষ্টেট বেংকৰ একাউণ্ট নম্বৰ 3495402955 আৰু IFSC কোড SBIN 0009201 এই একাউণ্টত ধন জমা কৰিব পাৰে। অন্যথা 8136085816 নম্বৰত ফোন কৰি হেমন্ত দাসৰ পৰিয়ালৰ সৈতে কথা পাতিব পাৰে। আপোনালোকৰ যথাসামান্য আৰ্থিক সহায়ে হয়তো পুনৰ জীৱন দিব হেমন্তক। সুস্থ হৈ পুনৰ উদ্যোগত কাম কৰি পিতৃ মাতৃৰ আশা সেৱা কৰিব। ব্যুৰো ৰিপৰ্ট, অপৰূপা টিভি। সংবাদ জগতৰ ভিৰৰ মাজতো একক সুকীয়া আৰু পৃথক পৰিচয় বিচাৰি এক অনন্য সংযোজন অপৰূপা টিভি আসামিজ নিউজ। সহস্ৰ দৰ্শকৰ আপোন হৈ উঠা অপৰূপা টিভি আসামিজ নিউজে এতিয়া দৰ্শকৰ মাজত এক নতুন আলোড়নৰ সৃষ্টি কৰিবলৈ গৈ আছে। দৰ্শকৰ অকুণ্ঠ সঁহাৰি আৰু চেনেহৰ টোপোলা বুকুত বান্ধি আমি আগুৱাই আহিছো এক হেন্দুৰীয়া বাটেৰে। সংবাদ জগতৰ সংগ্ৰাম আৰু সংঘৰ্ষৰ কাঁইটীয়া বাটত আমি নিৰ্ভীক আৰু নিৰপেক্ষতাৰে আগুৱাই যোৱাৰ সূৰ্যসম প্ৰতিজ্ঞা শিৰত লৈ আগুৱাই যাম। সমাজৰ পিছপৰাজনৰ খবৰটোও যাতে ৰাজ্য চৰকাৰ তথা দিল্লীৰ দৰবাৰত আমি লৈ যাব পাৰোঁ তাৰ প্ৰচেষ্টা সদায় অব্যাহত থাকিব আমাৰ এই কাঁইটীয়া যাত্ৰাত। অপৰূপা টিভি আসামিজ নিউজত অসমৰ উপৰিও সমগ্ৰ ভাৰতবৰ্ষৰ প্ৰতিখন ৰাজ্যৰ প্ৰতিখন জিলাৰ চহৰে নগৰে গাঁৱে ভূঞে চুকে কোণে লুকাই থকা বিভিন্ন গুৰুত্বপূৰ্ণ বা বাতৰিবোৰ স্পষ্ট অসমীয়া ভাষাত সুন্দৰকৈ দেখিবলৈ আৰু শুনিবলৈ পাব। ইয়াৰ উপৰিও সকলোকে আমোদ দিব পৰা ভিন ভিন কাৰ্যসূচীও দেখিবলৈ পাব। অপৰূপা টিভি আসামিজ নিউজ চেনেলটোত প্ৰচাৰৰ উপযোগী যিকোনো বা বাতৰি আপুনিও আমালৈ পঠিয়াই এজন সংবাদহীনৰ দায়িত্ব পালন কৰিব পাৰে। আমাৰ মোবাইল নম্বৰ 9085365562। এই চেনেলটো আপুনি মোবাইলত সদায় সকলোৰে আগত পাবলৈ অপৰূপা টিভি আসামিজ নিউজৰ ফেচবুক পেজত গৈ লাইক আৰু ফলোয়িঙত ক্লিক কৰক আৰু যদি ইউটিউব চেনেলত চাব বিচাৰিছে তেন্তে অপৰূপা টিভি আসামিজ নিউজত গৈ লাইক কৰি বেল আইকনটো বজাই দিয়ক। আপোনাৰ মৰমৰ এই চেনেলটোক ৰাইজৰ মাজত আৰু আগুৱাই নিয়াৰ বাবে আপুনি চেনেলটোক শ্বেয়াৰ কৰি আমাক সহায় কৰক, লগতে আনকো চোৱাৰ সুবিধা কৰি দিয়ক। আপোনালৈ বিনম্ৰ অনুৰোধ কৰিলো। অপৰূপা টিভি আসামিজ নিউজৰ তৰফৰ পৰা আপোনাক ধন্যবাদ জনালো। প্ৰিয় দৰ্শক, আপোনালৈ এটি বিনম্ৰ অনুৰোধ। অপৰূপা টিভি চেনেলটো আপুনি চোৱাৰ সময়ত চেনেলটো লাইক কৰি ওচৰতে থকা বেল আইকনটো বজাই ভিডিঅটো আনলৈ শ্বেয়াৰ কৰি কমেণ্ট কৰে যেন। অপৰূপা টিভি চেনেলটো আপুনি চোৱাৰ সময়ত চেনেলটো লাইক কৰি ওচৰতে থকা বেল আইকনটো বজাই ভিডিঅটো আনলৈ শ্বেয়াৰ কৰি কমেণ্ট কৰে যেন। অপৰূপা টিভিৰ তৰফৰ পৰা প্ৰতিভাৰ সন্ধান নামৰ এক প্ৰতিযোগিতামূলক অনুষ্ঠানৰ আয়োজন কৰা হৈছে। প্ৰথম পুৰস্কাৰ 15,000 টকা, দ্বিতীয় পুৰস্কাৰ 10,000 টকা, তৃতীয় পুৰস্কাৰ 5,000 টকা,
আৰু নিচুকনি পুৰস্কাৰ 1000 টকা ধাৰ্য কৰা হৈছে। এই অনুষ্ঠানত অসমৰ প্ৰতিটো অঞ্চলৰ সৰুৰ পৰা ডাঙৰলৈকে সকলো ল'ৰা ছোৱালী আৰু যুৱক যুৱতীয়ে অংশগ্ৰহণ কৰিব পাৰিব। এই প্ৰতিযোগিতাত সকলো ধৰণৰ গীত নৃত্য অভিনয় কৌতুক আদি উপলব্ধ হ'ব। প্ৰতিযোগীসকলে অনলাইন মিউজিকত গীত গালে গ্ৰহণ কৰা নহ'ব। প্ৰতিযোগীসকলে নিজাকৈ ভিডিঅ' বনাই অপৰুপা টিভিৰ হোৱাটছএপ নম্বৰ 8638222515 প্ৰেৰণ কৰিব লাগিব। প্ৰতিযোগিতাখনৰ ফলাফল অপৰুপা টিভিৰ বিচাৰক মণ্ডলীয়ে ঘোষণা কৰিব। বিচাৰক মণ্ডলীৰ সিদ্ধান্তই চূড়ান্ত সিদ্ধান্ত বুলি বিবেচনা কৰা হ'ব। প্ৰতিযোগিতাৰ ফলাফল 1 জানুৱাৰী 2021 ঘোষণা কৰা হ'ব। এই প্ৰতিযোগিতাত যদি আপুনি বা অইন কোনোবাই অংশগ্ৰহণ কৰিব বিচাৰে তেন্তে আজিয়ে প্ৰস্তুতি আৰম্ভ কৰিব পাৰে। আৰু অপৰুপা টিভিৰ হোৱাটছএপ নম্বৰ 8638222515 ভিডিঅ' প্ৰেৰণ কৰি লাভ কৰক অপৰুপা টিভিৰ পুৰস্কাৰ। 8638222515 ভিডিঅ' প্ৰেৰণ কৰি লাভ কৰক অপৰুপা টিভিৰ পুৰস্কাৰ। অপৰুপা টিভিৰ হোৱাটছএপ নম্বৰ 8638222515 ভিডিঅ' প্ৰেৰণ কৰি লাভ কৰক অপৰুপা টিভিৰ পুৰস্কাৰ। অপৰুপা টিভিৰ হোৱাটছএপ নম্বৰ 8638222515 ভিডিঅ' প্ৰেৰণ কৰি লাভ কৰক অপৰুপা টিভিৰ পুৰস্কাৰ। 8638222515 ভিডিঅ' প্ৰেৰণ কৰি লাভ কৰক অপৰুপা টিভিৰ পুৰস্কাৰ।